ନମସ୍କାର ସାର୍। ନମସ୍କାର ନମସ୍କାର। ନମସ୍କାର। ତ ଆଜି ମୁଇଁ ଓକେଲାକିଅର ଅଠମେଗା ପ୍ରଡ଼କ୍ଟ ୟୁଜ୍ କରି ଆମାର ମିଷ୍ଟର ଲକ୍ଷ୍ମଣ ରବି ଦାସେ কেনেকা মানে কিয়র হয়েছে তার বিষয়ে তেখেতর পরে জানিব আইছো। স্যার আপনার সমস্যা কেনেকা আসলে আপনার জয়েন্ট পেন বা আঁঠুর তার বিষয়ে আর এই প্রোডাক্ট ইউজ করে আপনি কেনেকা পালে এই বিষয়ে আপনি অলমান জানো। হয় নমস্কার স্যার। নমস্কার নমস্কার। মোৰ আজি জয়েন্ট পেইণ্টৰ প্ৰব্লেমো দুবছৰৰ পৰা আছিলে, দুবছৰৰ পৰা আছিলে। জয়েন্ট পেইণ্টৰ লাগি পেলাই মোৰ মানে চব্জি কাৰবাৰ কৰিছিলোঁ, সেইবোৰ এৰ খাই গ'ল। তাৰপিছত একেবাৰে মই ঘৰত বহি দিবলগীয়া হ'ল। কিমান ডক্টৰ কৰিলোঁ ভাল নাপালোঁ। আপোনাৰ ডিব্ৰুগড়, গুৱাহাটী আপোনাৰ গৈ পেলাই ডিমাপুৰ বহুত ডক্টৰ কৰিলোঁ, ভাল নাপালোঁ। ডক্টৰে কৈছিলে আঁঠুৰ আপোনাৰ মাজত, এইবোৰ আঁঠুৰ মাজত কিবাকৈ ভাঙি ছিঙি গৈছে, ভাল নহয়, লাইফ টাইম ভাল নহ'ব, আপুনি মানে বহি থোৱা কিবা এটা কাম কৰক। মই মানে বিৰাট চিন্তাত পেলাই দিছিলে। তাৰপিছত আপুনি ক'লে আৰু আমাৰ ছিনিয়ৰ ইন্দ্ৰ কুমাৰ ছাৰে মোক ৰিকুৱেষ্ট কৰিলে এই প্ৰডাক্টটো ইউজ কৰিবৰ কাৰণে, অৰ্থমেগা। এই অৰ্থমেগা মই ইউজ কৰাৰ এসপ্তাহৰ পিছত মই ৰিজাল্ট পালোঁ। লাহে এসপ্তাহৰ পিছৰ পৰা মই নিজে অনুভৱ কৰিছো যে মোক কাম কৰিছে এই প্ৰডাক্টটোৱে, বিষ নাইকিয়া হৈ গ'ল, কমি গ'ল। লাহে লাহে মই ভালকে খোজকাঢ়িব পাৰিলোঁ, আৰম্ভ কৰিব। এতিয়া মানে কমপ্লিট একমাহতকৈ, একমাহ কমপ্লিট, এটা টেমা মই শেষ কৰিলোঁ, আকৌ নতুন টেমা কালিৰ পৰা আৰম্ভ কৰিছোঁ। মানে মই এইটো 3 মাহৰ পৰা 6 মাহলৈকে মই কৰিম, কমপ্লিট মই এইটো শেষ কৰি দিম বুলি ভাবিছোঁ এইটো বেমাৰ। চাইকেল চলাইছো, খেতি কৰিছো, কোৰ মাৰিছো, গোটেইখিনি কাম হ'ব। দিনটো মই আগতে মই শুই থাকো দিনৰ দিনটো, এতিয়া মই দিনৰ দিনটো মানে আঁঠুটো একদম বিষায়, মানে খোজকাঢ়িলে মই ঘপককে এনেকে চকীত বহিলে মই উঠিব নোৱাৰো, হ্যাঁ উঠিব নোৱাৰো। খোজকঢ়াটো বেছি সময়, 5 মিনিট সময় মই খোজ থিয় হ'ব নোৱাৰো, খোজকাঢ়িব নোৱাৰো, এইখিনি পেলাই সেই ৰাস্তালৈ ওলাই যাব নোৱাৰো, এনেকুৱা হৈ গৈছিলে। মানে ইয়াৰ মানে কাম পানী জমা হৈ গৈছিলে, পানীৰ আঁঠুটো ফুলি পেলাই ইমানটো হৈছিলে, সেইখিনি হৈ গ'ল। ডক্টৰে কৈছিলে আপোনাৰ ঘিলাটো উলিয়াই দিব লাগিব, সেইটো তেতিয়া সেইটো ভাল হ'ল। কিন্তু এলোপেথিকে বেলেগ কাম কৰে, আমাৰ আয়ুৰ্বেদিকে বঢ়িয়া কাম কৰিছে নহয়। মই এই অৰ্থমেগা মোৰ শৰীৰত মোৰ সঞ্জীৱনীৰ নিচিনাকৈ কাম কৰিছে। ইয়াৰ ওপৰঞ্চি মোৰ 30 বছৰীয়া পাইলছৰ প্ৰব্লেম আছিলে, সেই পাইলছৰ প্ৰব্লেমো মই এণ্টিপাইলছ অকেলাইফৰ পৰা ব্যৱহাৰ কৰি পেলাই 30 বছৰীয়া পুৰণা মই এণ্টিপাইলছ ব্যৱহাৰ কৰি ভাল পালোঁ। পাইলছৰ কাৰণে মই এণ্টিপাইলছ ব্যৱহাৰ কৰিলোঁ, এল'ভেৰা জুচ ব্যৱহাৰ কৰিছিলোঁ, তাৰপিছত নিম ব্যৱহাৰ কৰিছিলোঁ, আৰু ননি ব্যৱহাৰ কৰিছিলোঁ, আৰু পঞ্চতুলসীটো মই এতিয়া ৰেগুলাৰ ব্যৱহাৰ কৰিছোঁ। এইটো মানে দুশটা বেমাৰৰ কাৰণে ভাল, মই নিজে গম পাওঁ। মই আগতে গেছৰ টেবলেট দিনটোত 3-4 বাৰ মই গেছৰ টেবলেট খাইছিলোঁ, এইটো ব্যৱহাৰ কৰাৰ পৰা মই গেছৰ টেবলেট মানে আজি হাতেই নিলোঁ, ইমান ভাল ৰিজাল্ট পাইছোঁ। তো আমাৰ মেইন হেৰিটো হ'ল, ইনফৰমেশ্যনটো হ'ল আমাৰ অৰ্থমেগা অকেলাকিয়াৰৰ অৰ্থমেগা ডক্টৰ বিক্ৰান্ত নাৰৱালে ইয়াৰ লেবৰেটৰী টেষ্ট কৰিছে। ডক্টৰ বিক্ৰান্ত নাৰৱাল হ'ল এজন গল্ড মেডেলিষ্ট ছাইণ্টিষ্ট হয়। তেখেতে আৰু তেখেতৰ গ্ৰুপে ইয়াক ধুনীয়াকৈ আপুনি আমাক মানে সঞ্জীৱনীৰ দৰে কাম কৰিছে, য'ত আঁঠুৰ পেইন, গা গাড়ী, জইন পেইন কাৰোবাৰ যদি আছে আমাৰ লগত কণ্টেক্ট কৰিব। এইটো ছাপ্লিমেণ্ট ইউজ কৰি আপোনালোকেও 100% চিয়'ৰ কিয়'ৰ হ'ব। তো এইখিনি বাকীখিনি ছাপ্লিমেণ্ট আমাৰ আয়ুৰ্বেদিকৰ পৰা বনোৱা অকেলাইফ কেয়াৰৰ প্ৰত্যেকটো প্ৰডাক্টে প্ৰত্যেকটো বেমাৰৰ কাৰণে ভাল হয়। তো ইয়াৰ ৰিজাল্ট আমাৰ লগত আছে। তো থেংক ইউ ছাৰ, থেংক ইউ, ভাল লাগিল, থেংক ইউ।